কাক চিঞৰি আছিল তুমি কাক চিঞৰি আছিল আপুনি মাইব বুলি তো কাক চিঞৰি এতিয়া কি হ'ব এতিয়া কি হ'ব হেয়া বাদ দে তু লগৰ কিটা কথা কৈ দে এতিয়া তো কি হ'ব মোবাইল আছে নাই মোবাইল কি কইলি মোবাইল লে মই তো মোবাইল হৈ গলিয়া মোবাইল কি কইলি চাও মোবাইল লিয়া ঘৰ অলপ পানী দি আছিলো তাৰপিছত পানী দি থাকোঁতে মানে মানুহ এজন যোৱা দেখিলোঁ তাৰপিছত মানুহজন যোৱা দেখিলোঁ মানে কালি ভিডিঅ' এটা চাইছিলোঁ মানে চুৰ হোৱা মানুহ ঘৰৰ ফুটেজ আছিলে আমাৰ ইয়াতে দোকানতে তাৰপিছত চাওঁতে মানে মানুহজন দেখি চিনি পালোঁ চিনি পাই আপুনি মই পিছা কৰিলোঁ নামঘৰটো ওচৰৰ পৰা গৈ গৈ আপোনাৰ মই আপোনাৰ দলগাঁও যোনটো ৰাস্তা অহা যোৱা কৰা সেইখিনিলৈকে মই তাক খেদি গ'লোঁ পিছে পিছে তাৰপিছত মোক ঘূৰিও চালে তাৰপিছত চাওঁতে অকণমান সি স্পীড খোজ দিলে খোজ দি আপোনাৰ এই মানুহগাঁৱৰ ইফালে দি সি মাথা দি গ'ল যোৱাৰ পিছত আমাৰ দাদা এজনে ধৰিছিলে তাৰপিছত গতা মাৰি সি ওলাই গ'ল ওলাই যোৱাৰ পিছত আকৌ আমি মই আৰু দাদা এজন গৈ আপোনাৰ দৱালি চুকত দ চুকত গৈ মানে দৌৰাই দৌৰাই ধৰিলোঁগৈ এবাৰ মাৰিবলৈও আহিছে সি তাৰপিছত এনেকৈ লাষ্টত আৰু ধৰিলোঁ আৰু গোটেই মানুহখিনিকো জনালোঁ এতিয়া পুলিচলৈ দিলোঁ আৰু হাতত মই আপোনাৰ ঘৰৰ অলপ পানী দি আছিলোঁ তাৰপিছত পানী দি থাকোঁতে মানে মানুহ এজন যোৱা দেখিলোঁ তাৰপিছত মানুহজন যোৱা দেখিলোঁ মানে কালি ভিডিঅ' এটা চাইছিলোঁ মানে চুৰ হোৱা মানুহ ঘৰৰ ফুটেজ আছিলে আমাৰ ইয়াতে দোকানতে তাৰপিছত চাওঁতে মানে মানুহজন দেখি চিনি পালোঁ চিনি পাই আপুনি মই পিছা কৰিলোঁ নামঘৰটো ওচৰৰ পৰা গৈ গৈ আপোনাৰ মই আপোনাৰ দলগাঁও যোনটো ৰাস্তা অহা যোৱা কৰা সেইখিনিলৈকে মই তাক খেদি গ'লোঁ পিছে পিছে তাৰপিছত মোক ঘূৰিও চালে তাৰপিছত চাওঁতে অকণমান সি স্পীড খোজ দিলে খোজ দি আপোনাৰ এই মানুহগাঁৱৰ ইফালে দি সি মাথা দি গ'ল যোৱাৰ পিছত আমাৰ দাদা এজনে ধৰিছিলে তাৰপিছত গতা মাৰি সি ওলাই গ'ল ওলাই যোৱাৰ পিছত আকৌ আমি মই আৰু দাদা এজন গৈ আপোনাৰ দৱালি চুকত দ চুকত গৈ মানে দৌৰাই দৌৰাই ধৰিলোঁগৈ এবাৰ মাৰিবলৈও আহিছে সি তাৰপিছত এনেকৈ লাষ্টত আৰু ধৰিলোঁ আৰু গোটেই মানুহখিনিকো জনালোঁ এতিয়া পুলিচলৈ দিলোঁ আৰু হাতত